বেজাৰৰ সকলো হালি জালি ভাহি হিয়া নাওখনি উটি যায়। গীতটো নিশ্চয় আপোনালোকে আগৰ ভিডিঅ'টো চাই অভ্যাস কৰিছে। তাত যিবিলাক মই নোটেশ্যন দি দিছোঁ অকণ অকণকৈ যিমানখিনি পাৰোঁ দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকৰ বহুত বেছি সঁহাৰি পাইছোঁ, তাৰ বাবে অশেষ ধন্যবাদ। নমস্কাৰ, মই কংকনাই আগৰ গীতটোৰ অন্তৰাটোৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল কে মিউজিকেল সহায় লৈ। আশা কৰিছোঁ আপোনালোকে আগৰ মই যিটো স্থায়ীটো দিলোঁ বেজাৰৰ চকুলো গীতটো, সেই গীতটো আপোনালোকে উঠাবলৈ চেষ্টা কৰিছে। বহুতে হয়তো কাইলৈ প্ৰতিযোগিতাত গীতটো গাব বা বিভিন্ন অনুষ্ঠানত গীতটো গাব, আৰু প্ৰতিযোগীসকলক মোৰ ফালৰ পৰা বহুত বেছি শুভকামনা জনাইছোঁ যাতে ভালকৈ গীতটো পৰিৱেশন কৰে, বা যি গীতে আপোনালোকে পৰিৱেশন নকৰক বিষ্ণুৰাভাদেৱৰ, যাতে শুদ্ধ ৰূপত পৰিৱেশন কৰিবলৈ চেষ্টা কৰে। আৰু কৈ থৈছোঁ যিসকলে চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো হিট কৰি থৈ দিব, যাতে মই ভিডিঅ' দিলে ন'টিফিকেশ্যনটো সোনকালে পায়। আৰু ফেচবুকৰ পেজখন ফ'ল' কৰি থোৱাৰ লগতে ইনষ্টাগ্ৰামৰ পেজখনো ফ'ল' কৰিবলৈ নাপাহৰিব। মই তাত শ্বৰ্টছ ভিডিঅ'বোৰ দি থাকোঁ আৰু ইউটিউব শ্বৰ্টছখিনিও আপোনালোকে চাই থাকিব। তেতিয়াহ'লে ব'লক পলম নকৰি আৰম্ভ কৰোঁ বেজাৰৰ চকুলো গীতটোৰ আজি অন্তৰাখিনি। প্ৰথমতে মই অন্তৰাটো অকণমান গাই শুনাইছোঁ কেনেকৈ যাব। তোমাৰ আশাতে নাও মেলি দিলো, কেনেকৈ কৈছে? তোমাৰ কি নোট লাগিছে? মামা আশাতে ধানি ধা নাও মেলি দিলো, সা সা ধানি সা সা নাও মেলি দিলো। গম পালে? নেক্সট, তোমাৰ ভৰসাতে, তোমাৰ ভৰসাতে কি নোট লাগিছে? সা নি ধা মা ধা নি ধা মা, সা নি ধা মা ধা নি ধা মা, তোমাৰ ভৰসাতে পাল গা গা তৰি ললো মাৰে গা চা। বুজি পালে? খুব ধুনীয়াকৈ আপোনালোকক শিকাই দিছোঁ। বস্তুটো আপোনালোকে ভালকৈ বুজি পেলাই উঠাবলৈ চেষ্টা কৰিব। আকৌ এবাৰ গাই দিছোঁ কেনেকৈ গাব। তোমাৰ আশাতে নাও মেলি দিলো, তোমাৰ ভৰসাতে পাল তৰি ললো। নেক্সট, তুমি মোৰে কি নোট লাগিছে চাব। এইবাৰ শুদ্ধ গা লাগিছে, আমাৰ কোমল গা লাগি আছিল আগৰ নোটখিনিত। এতিয়া কি হ'ব? সা সা নি ধা পা মা গা, তুমি মোৰে হিয়া নাওৰে, সা গা গা মা পা হিয়া নাওৰে। তাৰপৰা নেক্সট, নাৱৰীয়া হৈ যোৱাহে ভাই, একে ৰে মা গা ৰে সা নি ধা নি সা ৰে গা মা গা ৰে গা সা, নাৱৰীয়া হৈ যোৱাহে ভাই। বুজি পালে? এইটোৱে হৈছে অন্তৰাটো। আকৌ এবাৰ মই গোটেই অন্তৰাটো এবাৰ গাই দিছোঁ, আপোনালোকে শুনিব। তোমাৰ আশাতে নাও মেলি দিলো, তোমাৰ ভৰসাতে পাল তৰি ললো, তোমাৰ আশাতে নাও মেলি দিলো, তোমাৰ ভৰসাতে পাল তৰি ললো, তুমি মোৰে হিয়া নাওৰে, নাৱৰীয়া হৈ যোৱাহে ভাই, বেজাৰৰ চকুলো হালি জালি ভাহি হিয়া নাওখনি উটি যায়। নিশ্চয় ভাল লাগিলে গীতটো আপোনালোকে উঠাবলৈ চেষ্টা কৰিব। খুব ধুনীয়া এটা গীত হয়, অকণমান টান লাগিব পাৰে, কিন্তু লাহে লাহে আপোনালোকে ভিডিঅ'টো আগলৈ পিছলৈ কৰি কৰি শুনিব। যিমান আপোনালোকে শুনিব সিমান ইজিলি আপোনালোকে উঠাব পাৰিব, আৰু খুব
ইজি কৰি পেলাই মই আপোনালোকক শিকাবলৈ চেষ্টা কৰিছোঁ ব্ৰেক ডাউন কৰি কৰি শিকাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ উঠাবলৈ চেষ্টা কৰক আৰু আপোনালোকৰ যিবিলাক অনুৰোধৰ গীত সেইবিলাকৰ ওপৰতো মই টিউটৰিয়েল আনিবলৈ চেষ্টা কৰি থাকিম কিন্তু লাহে লাহেহে হ'ব গতিকে অকল অলপ সময় আপোনালোকে ধৈৰ্য ধৰি থাকিব লাগিব আৰু কে মিউজিকেল খোৱা ইউটিউব চেনেলটোৰ লগত জড়িত হৈ থাকক ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল বাটনটো হিট কৰি থ'ব তেতিয়া ন'টিফিকেশ্যনটো আপোনালোকে সোনকালে পাব আৰু যিমান পাৰি সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক ভাল লাগিলে লাইক কৰিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব যে আপোনালোকে গানটো গাব পাৰিছেনে নাই মোক কমেণ্টত জনাব গতিকে অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ